Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰকৈ স্বাগতম জনাইছো আজিৰ ভিডিঅটোত বন্ধুসকল আজিৰ ভিডিঅটোত আমি শিক্ষিত নিবনুৱা অৰ্থাৎ অসম টেট কোৱালিফাই কৰা প্ৰাৰ্থীসকলৰ বাবে এটি ভাল খবৰ জনাব বিচাৰিম এইটো ভিডিঅৰ জৰিয়তে প্ৰথম পা হেকলৈ ভিডিঅটো চাই যাব আৰু চেনেলটোত নতুন গৈ হ'লে নিশ্চয় সাবস্ক্রাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অল অপচনত ৰাখি দিব কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতৰবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয় আহক মূল কথালৈ বন্ধুসকল অসমত ইতিমধ্যে 14 মেৰ দিনা 23,000 শিক্ষিত নিবনুৱাক নিযুক্তি পত্ৰ প্ৰদান কৰিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তো বন্ধুসকল ইয়াতে এটা কথা আমি বিশ্লেষণ আগবঢ়াম এইটো ভিডিঅ'ত যে শিক্ষিত নিবনুৱাসকলৰ বাবে কেনেকৈ পুনৰায় নিযুক্তিৰ পথ খালী হৈ আছে বা কেনেকৈ নিযুক্তি প্ৰক্ৰিয়া হ'ব যাৱতীয় কথাখিনি আলোচনা কৰিম যদি আপুনি মানে ভিডিঅ'টো প্ৰথম পৰা শেষলৈ চাই নিশ্চয় কথাখিনি ভালদৰে গম পাব কথাটো হ'ল যে অসমত যেতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে শপত গ্ৰহণ কৰিলে লগতে মন্ত্ৰীসভাই শপত গ্ৰহণ কৰিলে আৰু তাৰ পিছদিনাখনেই যি কেবিনেট বৈঠক বহিছিলে সেই বিশেষ কেবিনেট বৈঠকত তেখেতসকলে দুটা সিদ্ধান্তত উপনীত হৈছিলে এটা হ'ল যে মাইক্ৰ' ফাইনেন্সৰ যিটো ঋণ সেইখিনি মাফ কৰি দিয়াৰ সিদ্ধান্ত আৰু দ্বিতীয়টো আছিল যে ৰাজ্যখনত কিমানখিনি পোষ্ট ভেকেণ্ট হৈ আছে তাৰ বাবে বিত্তমন্ত্ৰী মহোদয়ক দায়িত্ব অৰ্পণ কৰা হৈছিলে আৰু সেই পৰিপ্ৰেক্ষিতত অসমৰ বিত্তমন্ত্ৰী মহোদয়াই সৰ্বমুঠ 1,43,43 পোষ্ট ভেকেণ্ট বুলি তথ্য সংগ্ৰহ কৰিবলৈ সক্ষম হয় আৰু তাতে প্ৰায় 28,000ৰ অধিক শিক্ষা বিভাগৰ পদ খালী হৈ আছিলে এল পি ইউ পি পষ্ট গ্ৰেজুৱেট গ্ৰেজুৱেট এই যাৱতীয় মানে শিক্ষা বিভাগত ফৰ্থ গ্ৰেড আৰু টিচিং নন টিচিং যাৱতীয় বিভাগখিনি মিলাই পেলাই 28,000ৰ অধিক পদ এতিয়ালৈকে মানে ভেকেণ্ট হৈ থকা বুলি সিদ্ধান্তত উপনীত হৈছে বা তথ্য সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল তাৰে ভিতৰত ইতিমধ্যে যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলিলে এই শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ আগতে কেবিনেটত মানে অনুমোদন জনোৱা হয় প্ৰায় 17,000ৰ অধিক পদত কিন্তু আপোনালোকে 14 মে'ৰ তাৰিখত যিটো শিক্ষক নিযুক্তি প্ৰক্ৰিয়া হ'ল সেই শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত আপোনালোকে দেখা পাব 11,000 ছামথিং মানে মুঠ 11,063টা পদত মানে নিযুক্তি পত্ৰ বিতৰণ কৰিলে এইবাৰ চাওক 17-18,000 পদ যিটো আছিল মানে প্ৰায় 17,000ৰ অধিক পদত বিজ্ঞাপন পাব্লিছ কৰা হৈছিলে তাতে 11,063টা পদত নিযুক্তি পত্ৰ প্ৰদান কৰিলে দেখা গ'ল তাতে প্ৰায় 7,000মান পোষ্ট ভেকেণ্ট ৰৈ গ'ল মানে যিখিনিক নিযুক্তি পত্ৰ দিয়া হোৱা নাই ইয়াৰে মাজত আপোনালোকে দেখা পাব যে কিছু অংকক প্ৰাৰ্থী পি ডাব্লিউ ডি হোৱা বাবে তেখেতসকলক এতিয়ালৈকে নিযুক্তি পত্ৰ দিয়া হোৱা নাই আৰু কিছু অভাৰলেপিং হৈছে অভাৰলেপিঙৰ বাবে আপোনালোকে দেখা পাব যে কিছু অংকক প্ৰাৰ্থী মানে 2-3টাকৈ পদ দখল কৰি আছে তেখেতসকলেও নিযুক্তি পত্ৰ মানে লোৱা নাই তো এনেকুৱাকৈ হিচাপ এটা আমি যদি কৰিব পাৰোঁ বা কৰিব বিচাৰোঁ তেতিয়াহ'লে দেখা পাম যে এপইণ্টমেণ্ট দিয়াৰ প্ৰায় 14টা দিন পাৰ হোৱাৰ পিছতে আমি এপইণ্টমেণ্টখিনি ইনভেলিড হোৱা বুলি গম পাম আৰু তাৰপিছত আমি তথ্যখিনি জনাব পাৰিম যে আচলতে কিমানখিনি পদ অভাৰলেপিঙৰ বাবে মানে ভেকেণ্ট ৰৈ গ'ল আৰু ইয়াত হাইকোৰ্টৰ ফালৰ পৰা সিদ্ধান্ত অহাৰ পিছতেই যিখিনি পি ডাব্লিউ ডি বা উইথেল্ট হিচাপে আছে তেখেতসকলৰ মাজৰ পৰা কিছু সোমাব এনেকুৱাকৈ আকৌ নতুন বছৰত কিছু ৰিটায়াৰমেণ্টৰ পোষ্ট ওলাব এনেকুৱাকৈ আমি হিচাপ যদি কৰিব বিচাৰোঁ মানে অনুমোদিত পোষ্টৰ সংখ্যা প্ৰায় 8-9,000মান হৈ যাব এইখিনিতো মানে শিক্ষা বিভাগত প্ৰায় 8-9,000 পদ খালী ৰখাটো কেতিয়াও সম্ভৱ নহয় আৰু চৰকাৰে এইটো কেতিয়াও খালী ৰখাটো নিবিচাৰে তো এনেকুৱাকৈ হিচাপ কৰিবলৈ গ'লে আমি আগন্তুক দিনত এপ্ৰুভেল পোষ্ট মানে অনুমোদিত পোষ্ট আমি প্ৰায় 7-8,000মান হিচাপ কৰি উলিয়াব পাৰিলোঁ তো নিশ্চয়কৈ আপোনালোকে নিশ্চিত হৈ থাকক যে খুব কম সময়ৰ ভিতৰতে প্ৰায় 7-8,000মান পদ আপোনালোকে শিক্ষা বিভাগত বিজ্ঞাপন পাব্লিছড হোৱা দেখা পাব তো নিশ্চয়কৈ এয়া শিক্ষিত নিবনুৱা অৰ্থাৎ টেট কোৱালিফাই কৰা প্ৰাৰ্থীসকলৰ বাবে এয়া এক ভাল খবৰ ইয়াৰ লগতে আন এটা কথা আমি ক'ব বিচাৰিম যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে সামাজিক মাধ্যমত পাব্লিছ কৰিছে যে তেখেতসকলে মানে চৰকাৰৰ 1.5 বছৰৰ ভিতৰতে 1,00,000 নিযুক্তি সম্পন্ন কৰিব এইপিনে যদি আমি চাব বিচাৰোঁ যে কেবিনেটৰ
মানে বিত্ত বিভাগৰ পৰা যিখিনি তথ্য সংগ্ৰহ কৰিছিলে তাতে 28,000ৰ অধিক শিক্ষা বিভাগত পদ খালি হৈ আছে তাৰে মাজত যদি আমাৰ অনুমোদন কৰা 17,000 পদ মানে ফিল আপ কৰি দিয়ে তথাপিও আৰু 11,000 মান পদ খালি হৈ থাকিব সেইখিনিও নিশ্চয়কৈ মাত্ৰ এটা বছৰ পাৰ হ'ল আৰু 6 মাহৰ ভিতৰত যেহেতু কোৱা হৈছে যে দেৰ বছৰৰ ভিতৰতে 1,00,000 পদত নিযুক্তি সম্পন্ন কৰিব তেনেহ'লে নিশ্চিত থাকক আপোনালোকে অহা 6 মাহৰ ভিতৰতে সম্পূৰ্ণ 28,000 শিক্ষকৰ যিখিনি খালী পদ সেইখিনি পূৰ্ণ হোৱাৰ পূৰ্ণ এটা সম্ভাৱনা আছে তো বন্ধুসকল নিশ্চয়কৈ আপোনালোকে কথাখিনি গম পালে আৰু শিক্ষা বিভাগত ভালেখিনি পদ এতিয়ালৈকে খালি হৈ আছে আৰু সেইখিনি অতি সোনকালে আপোনালোকে বিজ্ঞাপন পাব আৰু আপোনালোকৰ নিশ্চয়কৈ যিসকল প্ৰাৰ্থীয়ে টেট কোৱালিফাই কৰি থৈছে তেখেতসকলৰ বাবে এয়া এক আশাৰ বতৰা কঢ়িয়াই লৈ আহিব তো বন্ধুসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এইখিনি কথাই জনোৱাৰ চেষ্টা কৰা হ'ল ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আৰু শেষত আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ